চিংৰা খালে শাস্তি প্ৰদান কৰা এখন দেশ, অদ্ভুত নিয়ম এখন দেশৰ। হয়তো চিংৰা বুলি ক'লে লোভ সামৰিব নোৱাৰে কোনেও। চিংৰাৰ সোৱাদ সকলো ভাৰতীয়ৰ বাবেই পৰিচিত, কিন্তু চিংৰা খালে শাস্তি প্ৰদান কৰাৰ বিষয়ে কেতিয়াবা শুনিছেনে? আজিৰ প্ৰতিবেদনত আমি ক'ম এখন দেশৰ অদ্ভুত নিয়ম, চিংৰা খালে শাস্তি প্ৰদান কৰা দেশখনৰ অদ্ভুত নিয়ম। ভাৰতৰ বেছিভাগ মানুহে চিংৰাৰ সোৱাদৰ সৈতে পৰিচিত। চিংৰা ভাৰততেই নহয়, ইউৰোপীয় দেশসমূহতো মানুহৰ পচন্দৰ খাদ্য। এই ষ্ট্ৰীট ফুড ভাৰতৰ বেছিভাগ ঠাইত পোৱা যাব। দেশৰ চুবুৰীয়া দেশবোৰতো চিংৰা খাবলৈ মানুহে বৰ ভাল পায়। চিংৰা বহুতো পাৰ্টিৰ প্ৰিয় লঘু আহাৰ। চিংৰাৰ ইমান অনুৰাগী থকাৰ স্বত্তেও এনে এখন দেশ আছে য'ত চিংৰা খোৱাটো নিষিদ্ধ কৰা হৈছে। বহুতো দেশত পচন্দ কৰা চিংৰা আফ্ৰিকাৰ ছোমালিয়াত সম্পূৰ্ণৰূপে নিষিদ্ধ। যদি তাত কোনোবাই চিংৰা ক্ৰয় কৰা, খোৱা বা বনোৱাত ধৰা পৰে, তেন্তে তেনেলোকৰ বাবে কঠোৰ শাস্তিৰ ব্যৱস্থা আছে। দৰাচলতে সেই ঠাইৰ এটা উগ্ৰপন্থী সংগঠনে চিংৰাৰ ত্ৰিভুজাকাৰ আকৃতিৰ বাবে খোৱাটো নিষিদ্ধ কৰিছে। সংগঠনটোৱে কৈছে, চিংৰা ত্ৰিভুজাকৃতি খ্ৰীষ্টান সম্প্ৰদায়ৰ প্ৰতীকৰ সৈতে যথেষ্ট পৰিমাণে সাদৃশ্যপূৰ্ণ, আৰু এইকাৰণে ছোমালিয়াত চিংৰা খোৱাটো নিষিদ্ধ কৰিব লাগে। ইয়াৰ বিপৰীতে আন কিছুমান প্ৰতিবেদনত উল্লেখ কৰা হৈছে, চিংৰাবোৰ পচা মাংসৰে তৈয়াৰ কৰা হয়, সেয়েহে তাত চিংৰা নিষিদ্ধ কৰা হৈছে। যদিহে ভাৰততো চিংৰা নিষিদ্ধ কৰে, তেতিয়াহ'লে আপুনি কি কৰিব? কমেণ্টত জনাওক। নিউজ টেক্স ৰিপৰ্ট, ইনুজেনি। চিংৰা খালে শাস্তি প্ৰদান কৰা এখন দেশ, অদ্ভুত নিয়ম এখন দেশৰ। হয়তো চিংৰা বুলি ক'লে লোভ সামৰিব নোৱাৰে কোনেও। চিংৰাৰ সোৱাদ সকলো ভাৰতীয়ৰ বাবেই পৰিচিত, কিন্তু চিংৰা খালে শাস্তি প্ৰদান কৰাৰ বিষয়ে কেতিয়াবা শুনিছেনে? আজিৰ প্ৰতিবেদনত আমি ক'ম এখন দেশৰ অদ্ভুত নিয়ম, চিংৰা খালে শাস্তি প্ৰদান কৰা দেশখনৰ অদ্ভুত নিয়ম। ভাৰতৰ বেছিভাগ মানুহে চিংৰাৰ সোৱাদৰ সৈতে পৰিচিত। চিংৰা ভাৰততেই নহয়, ইউৰোপীয় দেশসমূহতো মানুহৰ পচন্দৰ খাদ্য। এই ষ্ট্ৰীট ফুড ভাৰতৰ বেছিভাগ ঠাইত পোৱা যাব। দেশৰ চুবুৰীয়া দেশবোৰতো চিংৰা খাবলৈ মানুহে বৰ ভাল পায়। চিংৰা বহুতো পাৰ্টিৰ প্ৰিয় লঘু আহাৰ। চিংৰাৰ ইমান অনুৰাগী থকাৰ স্বত্তেও এনে এখন দেশ আছে য'ত চিংৰা খোৱাটো নিষিদ্ধ কৰা হৈছে। বহুতো দেশত পচন্দ কৰা চিংৰা আফ্ৰিকাৰ ছোমালিয়াত সম্পূৰ্ণৰূপে নিষিদ্ধ। যদি তাত কোনোবাই চিংৰা ক্ৰয় কৰা, খোৱা বা বনোৱাত ধৰা পৰে, তেন্তে তেনেলোকৰ বাবে কঠোৰ শাস্তিৰ ব্যৱস্থা আছে। দৰাচলতে সেই ঠাইৰ এটা উগ্ৰপন্থী সংগঠনে চিংৰাৰ ত্ৰিভুজাকাৰ আকৃতিৰ বাবে খোৱাটো নিষিদ্ধ কৰিছে। সংগঠনটোৱে কৈছে, চিংৰা ত্ৰিভুজাকৃতি খ্ৰীষ্টান সম্প্ৰদায়ৰ প্ৰতীকৰ সৈতে যথেষ্ট পৰিমাণে সাদৃশ্যপূৰ্ণ, আৰু এইকাৰণে ছোমালিয়াত চিংৰা খোৱাটো নিষিদ্ধ কৰিব লাগে। ইয়াৰ বিপৰীতে আন কিছুমান প্ৰতিবেদনত উল্লেখ কৰা হৈছে, চিংৰাবোৰ পচা মাংসৰে তৈয়াৰ কৰা হয়, সেয়েহে তাত চিংৰা নিষিদ্ধ কৰা হৈছে। যদিহে ভাৰততো চিংৰা নিষিদ্ধ কৰে, তেতিয়াহ'লে আপুনি কি কৰিব? কমেণ্টত জনাওক। নিউজ টেক্স ৰিপৰ্ট, ইনুজেনি।